নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, এখন শিক্ষক সন্মিলনীৰ বাবে মই এনেধৰণৰ বাঁহৰ কেইটামান পেন ষ্টেণ্ড বনাইছিলোঁ আৰু মই ভাবিলোঁ আপোনালোকেও নিজৰ ঘৰতে খুব সহজতে এইকেইটা বনাব পাৰিব। গতিকে আজিৰ এই ভিডিঅ'টো খুব মন দি চাব, যাতে আপোনালোকেও এনেকুৱা ধৰণৰ এটা পেন ষ্টেণ্ড নিজৰ বাবে বনাই ল'ব পাৰে। ঠিক আছে, আৰু আপোনালোকে ইয়াত যদি ছবি আঁকিব জানে তেনেহ'লে নিজৰ কলা কৌশলেও বেলেগ ধৰণে দেখুৱাব পাৰে। এইখিনিতে কৈ থওঁ যে যদি আপোনালোক এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটোৰ বাবে অল কৰি দিব, যাতে আমাৰ প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগেয়ে যায়। তো বৰ্তমান মোৰ ওচৰত দুটা ধৰণৰ বাঁহৰ টুকুৰা আছে। এটাত আছে তলফালে গাঁঠি আৰু আনটোত তলফালে গাঁঠি নাই। এয়া আপোনালোকে দেখিব পাৰিছে। তো এতিয়া মই গাঁঠি নথকাটো কিদৰে পেন ষ্টেণ্ড বনাম সেইটো এটা খুব চাবলগীয়া বস্তু। আপোনালোকে মন দি চাই থাকিব কেনেদৰে এইবিলাক মই কৰি যাওঁ। যদি আপোনাৰ ওচৰত গাঁঠি থকা টুকুৰা আছে তেনেহ'লে খুব ভাল কথা, আৰু যদি নাই, যদি আপোনাৰ ওচৰত এনেকুৱা দুইফালে ফুটা থকা টুকুৰা এটা আছে তেনেহ'লে আপোনালোকে চাওক যে এইটো কিদৰে তলটো বন্ধ কৰিব লাগে। তাৰ পাছত বাকীখিনি দেখুৱাই আছোঁ। মই দুডোখৰ বাঁহ এনেদৰে চুচি অলপ চেপেটা কৰি লৈছোঁ, যাতে তলফালে এনেদৰে লগাব পাৰোঁ আৰু সেই বাটটো বন্ধ কৰিব পাৰোঁ। আপোনালোকে দেখিব পাৰিছে কিদৰে মই লগাবলৈ বিচাৰিছোঁ। এতিয়া মই এই বাঁহ দুচটাক ফ্লেক্স কুইক নামৰ এই ফাষ্ট গ্লুটোৰ সহায়ত তলফালে এনেদৰে লগাই দিম। চাই থাকক আপোনালোকে। আৰু আপোনালোকে এই গ্লুটো যদি কিনিব বিচাৰিছে তেনেহ'লে যিকোনো ধৰণৰ হাৰ্ডৱেৰ ষ্ট'ৰত পাব আপোনালোকৰ ঘৰৰ কাষতে। আৰু যদি আপোনালোকে বিচাৰিছে ফেব্ৰিকুইক ইউজ কৰিব তেনেহ'লে তাকো কৰিব পাৰে। বাঁহৰ টুকুৰাকেইটা কিমান সোনকালে লাগি ধৰিলে সেয়া আপোনালোকে নিশ্চয় দেখি গম পাইছে। এতিয়া এখন হেকচুৰ সহায়ত বাকী থকা অংশখিনি আমি কাটি পেলাম। কটাৰ পিছত এতিয়া যি সৰু চুককেইটা ওলাই আছে সেইকেইটা আপোনালোকে চেণ্ড পেপাৰৰ সহায়ত বা মেচিনৰ সহায়ত নোহোৱা কৰিব পাৰে। মই এইখিনি কিদৰে লগালোঁ আপোনালোকে দেখিব পাৰিছে। এতিয়া মোৰ ওচৰত যিহেতু মেচিন আছে গতিকে মই এইবিলাক মেচিনেই মিহি কৰিছোঁ। আৰু যদি আপোনালোকৰ ওচৰত মেচিন নাই তেনেহ'লে আপোনালোকে এখন চেণ্ড পেপাৰ ল'ব পাৰে আৰু সেইখনে হাতেৰে এইবিলাক মিহি কৰিব পাৰে। এতিয়া বাকীবোৰ কাম চব হৈ গ'ল। এতিয়া মাত্ৰ ইয়াত অলপ ডিজাইন দিয়াৰ প্ৰয়োজন, আৰু ডিজাইন দিবৰ বাবে মই ফেব্ৰিক কালাৰ ইউজ কৰিছোঁ আৰু এডাল ব্ৰাছৰ সহায়ত এনেদৰে কিছুমান ফুল আঁকিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকেও যিকোনো ধৰণৰ ফুল আঁকিব পাৰে, যে মই অঁকাটোৱে আঁকিব লাগিব তেনেকুৱা কথা নহয়। মই মনলৈ যি আহিছে তাকে আঁকিছোঁ। আপোনালোকে এইটো ফ'ল' কৰিব পাৰে। এতিয়া টাইম হৈ গ'ল ইয়াক এটা ফিনিচিং লুক দিয়াৰ, আৰু ফিনিচিং লুক দিবৰ বাবে মই বাৰ্নিছ ব্যৱহাৰ কৰিছোঁ, আৰু বাৰ্নিছটোৰ নাম হৈছে উডফিন। আপোনালোকে এইটো আপোনালোকৰ ঘৰৰ কাষৰ যিকোনো হাৰ্ডৱেৰ ষ্ট'ৰত পাই যাব। এনেধৰণে এডাল ব্ৰাছৰ সহায়ত মই
ইয়াৰ ওপৰত এপ্লাই কৰিছোঁ আপোনালোকে চাওক কিদৰে কৰিছোঁ এতিয়া এইখিনি বাৰ্নিছ মৰাৰ পাছত মই ৰ'দত শুকাবলৈ দিছোঁ ভালদৰে আপোনালোকে কেনেকুৱা দেখিলে এটা কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেনেহ'লে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ